নমস্কাৰ আইছো মই সিদ্ধিৰাজ আপোনালোকক পুনৰ স্বাগতম জনাইছো টেক অসমলৈ আজি আমি লৈছো এটা নতুন স্মাৰ্টফোনৰ অন পেপাৰ স্পেক ৰিভিউ লগতে ইয়াৰ কনক্লুজনলৈ আজি আমি আলোচনা কৰিবলৈ ওলাইছো এটা নতুন স্মাৰ্টফোন যি অলপতে লঞ্চ হৈছে আমাৰ পুৰণা বিশ্বাসিত স্মাৰ্টফোন ব্ৰেণ্ড Nokia ফালৰ পৰা Nokia লঞ্চ কৰিছে Nokia 7.2 আজি আমি আলোচনা কৰিম ইয়াৰ অন পেপাৰ স্পেক Nokia পুনৰবাৰ চেষ্টা কৰি আছে ইণ্ডিয়ান স্মাৰ্টফোন মাৰ্কেটত ইয়াৰ স্থান দখল কৰিবলৈ আহক ভিডিঅ'টোলৈ আগবাঢ়ো প্ৰথমতে আমি আগবাঢ়িছো ইয়াৰ বুইল্ড এণ্ড ফিজিকেল অভাৰভিউ য'ত আপুনি পাই আছে 180 গ্ৰামৰ ওয়েট অৰ্থাৎ ওজন হ'ব এই ফোনটোৰ 180 গ্ৰাম লগতে আপুনি ইয়াত পাই আছে প্লাষ্টিক ফ্ৰেম আৰু গ্লাছ বেক য'ত আপুনি ফ্ৰণ্ট এণ্ড বেক দুয়ো পিনে পাই আছে গৰিলা গ্লাছ 3 প্ৰটেকশ্যন আৰু ইয়াত আছে ডুৱেল সিম স্লট অৰ্থাৎ আপুনি দুখন সিম লগাব পাৰিব হয়তো এখন সিম আৰু এখন microSD কাৰ্ড লগতে আছে ইয়াত 3.5mm জেক আৰু আছে টাইপ C পোৰ্ট Camera department apuni paise Nokia 7.2 triple camera setup backot jot ase 48 megapixel primary sensor f1.8 aperture logote ase 5 megapixel eta depth sensor aru 8 megapixel f2.2 ultra wide angle lens aru yat ase selfie 20 megapixel f2.0 aperture eta camera 6.3 inchৰ drop notch IPS LCD display দেখাব আপুনি এই ফোনটোত লগতে ইয়াত আছে FHD+ resolution অৰ্থাৎ Full HD+ ইয়াৰ aspect ratio হৈছে 19:9 ইয়াত আছে Gorilla Glass 3 protection আৰু HDR 10 ৰ support বেটাৰী ডিপাৰ্টমেণ্টত আপুনি পাই আছে 3500 mAh ৰ এটা বেটাৰী বেকআপ আৰু বক্সত আপুনি পাব 10 ওয়াটৰ এডাল চাৰ্জাৰ Qualcomm Snapdragon 660 processor আছে এই স্মাৰ্টফোনটো যেটো বনোৱা হৈছে 14nm টেকনলজিত আৰু ইয়াত আছে Adreno 512 GPU সিকিউৰিটি সিস্টেম বেসিছত আপুনি পাই আছে ইয়াত ফিজিক্যাল ফিংগাৰপ্ৰিন্ট স্ক্যানাৰ হয় কোনো ধৰণৰ ইনডিজিটেল ফিংগাৰপ্ৰিন্ট স্ক্যানাৰ নাই ইয়াত লগতে আপুনি পাই আছে ফেস আনলক OS ত আপুনি পাই আছে Android 9 পাই লগতে Android One UI support ইয়াত আগো আছে তিনিটা কালাৰ যাৰ প্ৰথমটো হৈছে ক্ৰেয়ন গ্ৰীন চাৰকোল আৰু আইস তিনিটা ষ্টৰেজ ভেৰিয়েন্টত আপুনি দেখাব Nokia 7.2 যাৰ প্ৰথমটো হৈছে 4GB + 64GB লগতে আছে 6GB + 64GB আৰু 6GB + 128GB ষ্টৰেজৰ ইয়াৰ ষ্টাৰ্টিং ভেৰিয়েন্টৰ প্ৰাইস ৰখা হৈছে 18000 টকা এতিয়া আমি আগবাঢ়িছো ইয়াৰ কনক্লুজনলৈ যত মোৰ কনক্লুজন এটাই এই ফোনটোৰ ক্ষেত্ৰত হেতু হৈছে অভাৰ প্ৰাইসড হয় ইয়াৰ দামটো খুবেই বেছি ৰখা হৈছে কাৰণ 18000 টকাত কোনো পধ্যে আমি একসেপ্ট কৰিব নোৱাৰো Snapdragon 660 লগতে এখন IPS LCD পেনেল আমি 10000 টকাৰ ৰেঞ্জতে পাইছো কোৱাড কেমেৰা সেটআপ লগতে আছে Snapdragon 665 সেই হেতুকে Nokia এইবাৰ খুবেই অভাৰ প্ৰাইস ৰখা দেখা গৈছে এই ফোনটোৰ ক্ষেত্ৰত আজিৰ ভিডিওটো ইমানতে সামৰিছো মই সিদ্ধিৰাজ আপোনালোকৰ পৰা বিদায় মাগিছো জয় আখো